নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত আমি তৰ্ক বিজ্ঞানৰ 3 নম্বৰ অধ্যায় প্ৰকল্পৰ অনুশীলনীৰ 7 নম্বৰ প্ৰশ্নটোৰ পৰা আলোচনা কৰিম ইয়াতে 7 নম্বৰ প্ৰশ্নত আছে চমু উত্তৰ দিয়া তাত ক নম্বৰত আছে বিভিন্ন প্ৰকল্পবোৰ কি কি ইয়াৰ উত্তৰত হ'ব আমি প্ৰকল্পৰ প্ৰকাৰ পাইছোঁ আমি 3টা সেইকেইটা হৈছে কৰ্তা সম্পৰ্কীয় প্ৰকল্প নিয়ম সম্পৰ্কীয় প্ৰকল্প আৰু পাৰিপাৰ্শ্বিক সংস্কৃতি সম্পৰ্কীয় প্ৰকল্প এইকেইটা তোমালোকক বৰ্ণনা কৰি দিয়া আছে আগৰ কুৱেশ্যনত এইখিনি ভালদৰে চাবা আৰু আমি প্ৰকল্পত আমি ষ্টেবিঙৰ প্ৰকল্প পাইছোঁ এইখিনি প্ৰকল্পৰ প্ৰকাৰকেইটা আৰু ষ্টেবিঙৰ এল এছ ষ্টেবিঙৰ প্ৰকল্পকেইটা তোমালোকে কনফিউজ নকৰিবা এইখিনি ভালকৈ চাবা ষ্টেবিঙৰ প্ৰকল্প আছিল ব্যাখ্যামূলক বৰ্ণনামূলক আৰু সাদৃশ্যমূলক আৰু প্ৰকল্পৰ প্ৰকাৰ এইকেইটা কৰ্তা সম্পৰ্কীয় প্ৰকল্প নিয়ম সম্পৰ্কীয় প্ৰকল্প আৰু পাৰিপাৰ্শ্বিক সংস্কৃতি সম্পৰ্কীয় প্ৰকল্প তাৰপিছত 6 নম্বৰ প্ৰশ্নত আছে চৰম দৃষ্টান্ত কি আমি উত্তৰত পাওঁ যে চৰম দৃষ্টান্ত হ'ল ঘটনাৰ লগত যুক্ত যি বিশিষ্ট দৃষ্টান্ত বা লক্ষণ নিৰ্ণয়ৰ সহায়ত দুই বা ততোধিক প্ৰতিদ্বন্দ্বী প্ৰকল্পৰ ভিতৰত মাত্ৰ এটা ঘটনাৰ সন্তোষজনক ব্যাখ্যা হিচাপে অৰ্থাৎ অপ্ৰতিদ্বন্দ্বী প্ৰকল্প হিচাপে নিৰ্বাচন কৰি আনবোৰক বৰ্জন কৰা সম্ভৱ হয় সেই দৃষ্টান্তক চৰম দৃষ্টান্ত বোলে চৰম দৃষ্টান্ত হৈছে য'ত ঘটনা এটাৰ লগত যুক্ত হৈ থকা বা তাৰ লক্ষণ নিৰ্ণয় কৰিবৰ বাবে তাত যি দুই বা ততোধিক প্ৰতিদ্বন্দ্বী প্ৰকল্প থাকে তাৰ ভিতৰত মাত্ৰ এটাক ৰাখি বা এটাক সন্তোষজনক হিচাপে ৰাখি বাকীবিলাকক বৰ্জন কৰা হয় বাকীবিলাক প্ৰকল্প এৰি দিয়া হয় বা বৰ্জন কৰা সম্ভৱ হয় সেই প্ৰকল্পটো সেই দৃষ্টান্তক চৰম দৃষ্টান্ত বোলে উদাহৰণস্বৰূপে ধৰা তোমালোকৰ মানুহ এজনৰ হত্যাকাণ্ড হৈছে মানুহজনক 3 বা 4 হত্যাকাৰী ধৰা হৈছে সেই 3 বা 4 মানে কিছুমান আমি এনেকুৱা ধৰণৰ কেছ পাওঁ য'ত মানে সিহঁতে জেল খোৱা বা তেনেধৰণৰ হত্যাকাণ্ড সিহঁতে কৰি পাইছে তেনেকুৱা ধৰণৰ মানুহক আমি সেই মানুহজনক হত্যা কৰা বুলি আমি ধৰোঁ কিন্তু তাৰ ভিতৰত হত্যাকাৰীজনৰ দেহত আমি চিন পাওঁ বা কিছুমান এনেকুৱা লক্ষণ পালোঁ যে এজন মানুহেহে হত্যা কৰিছে সেই মানুহজনক তেতিয়া আমি গম পালোঁ যে এজনে হত্যা কৰিছে বাকীকেইজনে হত্যা কৰা নাই ধৰা মানুহজনৰ ডিঙি চেপা বা হাতৰ চাপ তেনেকুৱা ধৰণৰ চিন দেখি আমি সেই হাতৰ আঙুলিৰ চাপকেইটা কোনজন মানুহৰ লগত মিলে কোনজন হত্যাকাৰীৰ লগত মিলে সেইটো চাম চাই পেলাই আমি যিজনে হত্যা কৰিছে সেইটো গম পাম আৰু গম পাই যিজনে হত্যা কৰিছে সেইজনক আমি আছামী হিচাপে ধৰিম আৰু বাকীকেইজনক এৰি দিম এতিয়া এই চৰম দৃষ্টান্ত হৈছে আমি ঘটনা এটাৰ লগত এটা বা ততোধিক প্ৰকল্প থাকে তাৰ ভিতৰত এটাক আমি সন্তোষজনক ব্যাখ্যা দিয়াৰ বাবে ৰাখি বাকীকেইটাক বৰ্জন কৰিম বা বাকীকেইটাক এৰি দিম সেইটো হৈছে চৰম দৃষ্টান্ত এতিয়া 9 নম্বৰ প্ৰশ্নত আছে প্ৰকল্পৰ বিভিন্ন স্তৰবোৰ কি কি উত্তৰত হ'ব প্ৰকল্পৰ বিভিন্ন স্তৰবোৰ হ'ল প্ৰাকৃতিক ঘটনাৱলীৰ নিৰীক্ষণ 2 নম্বৰ প্ৰকল্প গঠন 3 নম্বৰ সিদ্ধান্ত নিৰীক্ষণ 4 নম্বৰ বাস্তৱ ঘটনাৰ লগত মিল আছেনে নাই তাৰ লক্ষ্য কৰা 6 নম্বৰ প্ৰশ্নত আছে বৈধ প্ৰকল্পৰ 4টা চৰ্ত বৰ্ণনা কৰা ইয়াতে উত্তৰত পাম আমি বৈধ প্ৰকল্পৰ চৰ্তসমূহ হ'ল 1 নম্বৰ প্ৰাসংগিকতা 2 নম্বৰ সত্যাপনীয়তা 3 নম্বৰ সুপ্ৰতিষ্ঠিত পূৰ্ব প্ৰতিষ্ঠিত প্ৰকল্পৰ সৈতে সংগতিপূৰ্ণ আৰু আত্মসংগতিপূৰ্ণতা আৰু 4 নম্বৰত আছে ভৱিষ্যতবাণী কৰাৰ ক্ষমতা ইয়াতে 9 নম্বৰ প্ৰশ্নত আছে পৰীক্ষণলব্ধ চৰম দৃষ্টান্ত মানে কি বুজা উত্তৰত হ'ব যি দৃষ্টান্ত পৰীক্ষণৰ দ্বাৰা নিৰ্ণীত কৰা হয় তাক পৰীক্ষণলব্ধ চৰম দৃষ্টান্ত বোলে পৰীক্ষণলব্ধ চৰম দৃষ্টান্ত মূল্য নিৰীক্ষণলব্ধ চৰম দৃষ্টান্ততকৈ স্বাভাৱিকতে অধিক হয় এইটো পৰীক্ষণলব্ধ চৰম দৃষ্টান্তটো চৰম দৃষ্টান্তৰে এটা ভাগ আমি চৰম দৃষ্টান্তৰ 2টা ভাগ পাওঁ পৰীক্ষণলব্ধ চৰম দৃষ্টান্ত আৰু নিৰীক্ষণলব্ধ চৰম দৃষ্টান্ত প্ৰথম 6 নম্বৰত আছে ষ্টেবিঙৰ মতে প্ৰকল্পৰ বিভিন্ন প্ৰকাৰবোৰ কি কি উত্তৰত আছে ষ্টেবিঙে বৈজ্ঞানিক অনুসন্ধান আৰু গৱেষণাৰ গুৰুত্ব অনুযায়ী প্ৰকল্পক 3টা ভাগত ভাগ কৰিছে সেইকেইটা হ'ল
এক নম্বৰ ব্যাখ্যামূলক প্ৰকল্প এক্সপ্লেনেটৰী হাইপথেচিছ, দুই নম্বৰ বৰ্ণনামূলক প্ৰকল্প ডেছক্ৰিপটিভ হাইপথেচিছ, তিনি নম্বৰ সাদৃশ্যমূলক প্ৰকল্প এনালজিকেল হাইপথেচিছ। এইকেইটা হৈছে ষ্টেবিঙৰ প্ৰকল্প। তোমালোকে প্ৰকল্প প্ৰকাৰ বুলিলে তোমালোকে সেইকেইটা কৰ্তা সম্পৰ্কীয়, নিয়ম সম্পৰ্কীয় আৰু পাৰিপাৰ্শ্বিক সম্পৰ্কীয় এইকেইটা লিখিবা। আৰু যদি এল এছ ষ্টেবিঙৰ মতে প্ৰকল্প কেই প্ৰকাৰৰ বা কি কি যদি আহে তেতিয়াহ'লে এইকেইটা লিখিবা, ব্যাখ্যামূলক প্ৰকল্প, বৰ্ণনামূলক প্ৰকল্প আৰু সাদৃশ্যমূলক প্ৰকল্প। এতিয়া আমি আহিলোঁ আঠ নম্বৰ প্ৰশ্নলৈ। আঠ নম্বৰ প্ৰশ্নত আছে পাৰ্থক্য নিৰ্ণয় কৰা। ইয়াৰে ক নম্বৰত আছে কৰ্তা সম্পৰ্কীয় প্ৰকল্প আৰু নিয়ম সম্পৰ্কীয় প্ৰকল্পৰ মাজত পাৰ্থক্য। উত্তৰত হ'ব কোনো এটা ঘটনা কোনে ঘটালে বা ঘটনাটোৰ কৰ্তা কোন সম্পৰ্কে জানিবলৈ যি প্ৰকল্প গঠন কৰা হয় তাক কৰ্তা বিষয়ক প্ৰকল্প বোলে। ইয়াতে আমি পালোঁ যে কোনো এটা ঘটনা কোনে ঘটালে বা ঘটনাটোৰ কৰ্তা কোন সেই সম্পৰ্কে জানিবলৈ যি প্ৰকল্প গঠন কৰা হয় সেইটো হৈছে কৰ্তা বিষয়ক প্ৰকল্প বা কৰ্তা সম্পৰ্কীয় প্ৰকল্প। কোনো এঘৰ মানুহৰ চুৰি হৈছে, সেই মানুহঘৰৰ চুৰি কোনে কৰিছে সেইটো আমি নাজানো, বা কেনেকৈ চুৰি হৈছে সেইবিলাক জানো, কিন্তু কোনে চুৰি কৰিছে বা তাৰ কৰ্তা কোন সেইটো নাজানো। সেই সম্পৰ্কে আমি যি প্ৰকল্প বা যি আনুমানিক ধাৰণা গঠন কৰোঁ সেইটো হৈছে কৰ্তা বিষয়ক বা কৰ্তা সম্পৰ্কীয় প্ৰকল্প। ইয়াৰে উদাহৰণ এটা আছে, উদাহৰণস্বৰূপে মাধ্যাকৰ্ষণ শক্তিৰ কাৰণে ইউৰেনাছ গ্ৰহই নিজ পথেৰে গতি কৰে, কিন্তু বাস্তৱত দেখা গ'ল যে ইউৰেনাছ গ্ৰহই নিজ কক্ষপথৰ পৰা বিদ্যুৎ বিচ্যুত হৈছে। তেতিয়া জ্যোতিৰ্বিদসকলে প্ৰকল্প গঠন কৰিলে নৱমণ্ডলত অন্য গ্ৰহ আছে বাবে ইয়াৰ পথ সলনি হৈছে। ইয়াৰে তোমালোকে এই উদাহৰণটো দিব পাৰা, নহ'লে তোমালোকে সেই চুৰি হোৱা সেই উদাহৰণটো আছে কিতাপত সেইটো দিব পাৰা, যদি এইটো টান পোৱা সেইটো দিবা। আৰু আমি নিয়ম সম্পৰ্কীয় প্ৰকল্পত পাওঁ যে ইয়াতে আছে আনহাতে কোনো এটা কাৰ্যৰ কৰ্তা সম্পৰ্কে জনাৰ পিছত কৰ্তাই কি নিয়মেৰে কাৰ্যটো ঘটাইছে সেই বিষয়ে জনাৰ বাবে তৈয়াৰ কৰা প্ৰকল্পক নিয়ম বিষয়ক প্ৰকল্প বোলে। ইয়াতে দিলে যে এটা কাৰ্যৰ কৰ্তা সম্পৰ্কে বা কৰ্তা সম্বন্ধে জানো, কিন্তু কৰ্তাই কি নিয়মেৰে কাৰ্যটো ঘটালে সেই বিষয়ে জনাৰ বাবে আমি যি প্ৰকল্প বা যি আনুমানিক ধাৰণা কৰোঁ সেইটো হৈছে নিয়ম সম্পৰ্কীয় প্ৰকল্প। ইয়াতে উদাহৰণ দিছে যে কোনো এঘৰত চুৰি হৈছে, আমি কোনে চুৰ কৰিছে তাক জানো, অৰ্থাৎ কৰ্তা কোন আমি সেইটো জানো, কোনে চুৰি কৰিলে সেইটো জানো, কিন্তু কি নিয়ম বা কি পদ্ধতিৰে চোৰে চুৰি কৰিলে, চুৰি কৰা কাৰ্যটো কেনেকৈ কৰিলে বা কি নিয়ম অৱলম্বন কৰি চোৰে চুৰি কাৰ্যটো সংঘটিত কৰিলে তাক আমি নাজানো। সেইটো জানিবৰ বাবে আমি যিটো প্ৰকল্প গঠন কৰিম সেইটো হৈছে নিয়ম সম্পৰ্কীয় প্ৰকল্প। সেই অনুসৰি চোৰে চুৰি কৰিছে তাক জানিবলৈ যি প্ৰকল্প গঠন কৰা হয় সেয়াই নিয়ম বিষয়ক প্ৰকল্প। এইটো পাৰ্থক্যটো আমি কৰ্তা সম্পৰ্কীয় আৰু নিয়ম সম্পৰ্কীয় প্ৰকল্পৰ পাৰ্থক্যখিনি পালোঁ। এতিয়া আহিলোঁ ষ নম্বৰ প্ৰশ্নত আছে যে ব্যাখ্যামূলক প্ৰকল্প আৰু বৰ্ণনামূলক প্ৰকল্পৰ মাজত পাৰ্থক্য। ইয়াৰে আকৌ উত্তৰত হ'ব ব্যাখ্যামূলক প্ৰকল্প আৰু বৰ্ণনামূলক প্ৰকল্পৰ মাজৰ পাৰ্থক্যসমূহ হ'ল, ক নম্বৰত আছে ব্যাখ্যামূলক প্ৰকল্প হৈছে আটাইতকৈ সৰল প্ৰকল্প, আনহাতে বৰ্ণনামূলক প্ৰকল্প সাধাৰণতে অন্বেষণীয় জটিল ঘটনাসমূহৰ সুশৃংখলিত সম্বন্ধ নিৰ্ণয় কৰিবলৈ সংকেত প্ৰদানৰ বাবে ব্যৱহাৰ কৰা প্ৰকল্প। বা তোমালোকে এনেকৈও দিব পাৰা, ব্যাখ্যামূলক প্ৰকল্প হৈছে আটাইতকৈ সৰল প্ৰকল্প, আনহাতে বৰ্ণনামূলক প্ৰকল্প হৈছে এক জটিল প্ৰকল্প, তেনেকৈও দিব পাৰা। ইয়াতে দুই নম্বৰত পাম ব্যাখ্যামূলক প্ৰকল্পত অন্তৰ্বেক্ষণ পদ্ধতি ব্যৱহাৰ কৰা হয় কিন্তু বৰ্ণনামূলক প্ৰকল্পত ব্যৱহাৰ কৰা নহয়। ব্যাখ্যামূলক প্ৰকল্পত আমি অন্তৰ্বেক্ষণ পদ্ধতি অৰ্থাৎ কোনো ঘটনাৰ মাজত সোমাই থকা আন এটা ঘটনা বা তাৰ অন্তৰ্নিহিত আন এটা ঘটনা। ব্যাখ্যামূলক প্ৰকল্প যিহেতু আমি কোনো এটা ঘটনা ব্যাখ্যা কৰিবলৈ যাওঁ, ঘটনাটো কেনেকৈ ঘটিল কিদৰে ঘটিল সেইবোৰ ব্যাখ্যা কৰিবলৈ যাওঁ,
হেতু অন্তর্বেক্ষণ পদ্ধতি ব্যবহার করা হয়, কিন্তু বর্ণনামূলক প্রকল্পত এই অন্তর্বেক্ষণ পদ্ধতি ব্যবহার করা নহয়। ইয়াৰে ব্যাখ্যামূলক প্রকল্পর প্রথম পয়েন্টটো ক নম্বর বলে কোয়া গেছে, এইটো হৈছে ওয়ান নম্বর আর এইটো টু নম্বর। আমি তিনি নম্বর পাও, বর্ণনামূলক প্রকল্পর মুখ্য উদ্দেশ্য হল ঘটনাসমূহৰ সাংকেতিক আভাস দিয়া, কিন্তু ব্যাখ্যামূলক প্রকল্পর ক্ষেত্রে ঘটনাটো ব্যাখ্যা করবলৈ বিচৰা হয়। বর্ণনামূলক প্রকল্পর ক্ষেত্রে কি হয়, ঘটনাসমূহৰ সাংকেতিক আভাস দিয়া হয়, কিন্তু ব্যাখ্যামূলক প্রকল্পত তেনেকুৱা নহয়, ঘটনাটোৰ ব্যাখ্যা করবলৈ বিচৰা হয়। এইকেইটা হৈছে ব্যাখ্যামূলক প্রকল্প আৰু বর্ণনামূলক প্রকল্পর মাজত থকা পার্থক্য। তাৰপিছত আহিলোঁ আমি ন নম্বর প্রশ্নলৈ। ন নম্বর প্রশ্নত আছে উত্তর দিয়া, ইয়াৰে ক নম্বর আছে প্রকল্পর প্রথম স্তরটো কি। এনসারত আমি পাওঁ যে প্রকল্পর প্রথম স্তর হৈছে প্রাকৃতিক ঘটনাবলীর নিরীক্ষণ। আমি প্রকল্পর স্তর আমি চারিটা পাইছো, তার প্রথম স্তরটো হৈছে প্রাকৃতিক ঘটনাবলীর নিরীক্ষণ। শ নম্বরত আছে প্রকল্পর স্তর কেইটা, আমি প্রকল্পর স্তর চারিটা পাও। গ নম্বরত আছে ভবিষ্যৎবাণী কৰিব পৰাটো প্রকল্পর এটা দেশ, আমি উত্তর পাও ভবিষ্যৎবাণী কৰিব পৰাটো প্রকল্পর এটা বৈধ প্রকল্পর শর্ত। আমি বৈধ প্রকল্পর কেইটামান শর্ত পাই আহিছো, সেইকেইটা এক্সপ্লেইন করা আছে। এতিয়া খ নম্বর প্রশ্নত আছে প্রকল্পর প্রামাণীকরণ কেই প্রকারর, প্রকল্পর প্রামাণীকরণ দুই প্রকারর, প্রত্যক্ষ আর পরোক্ষ। আজির ভিডিওটোত আমি প্রকল্প চ্যাপ্টারটো শেষ করলো। যদি এই প্রকল্প চ্যাপ্টারটোর কোনোবা আর যদি বুঝি ভালকে বুঝি পোৱা নাই, তেতিয়াহলে মই এদিন লাইভ আহিম। যদি তোমালোকে বিচরা তেতিয়াহলে কমেন্টত জনাবা। ভিডিওবিলাক চাই কেনে পাইছা জনাবা। থ্যাংক ইউ।